नमस्कार आपनार सकलोके मोर चेनेलटोले स्वागतम जनाइछो। आजि मय लय आहिछो किसुमान मेथ्सर क्वेशन जिबो आमार कम्पिटिटिभ एग्जामत आहे। एटा साउ आमि जेते एटा कम्पिटिटिभ एग्जाम दिबोले जाउ तात कि होय आमार समय नातनि होय आरो आमार किसुमान खोरो खोरो क्वेशन आमि भूल करू माने कि होय किसुमान खेलिमेलि कारणे होय। गतिके मय जिबो कम्पिटिटिभ एग्जामत आहे मेथ्स हे आटाइखिनि इयात कभार करिम आरो ইয়াত কিছুমান সৰু সৰু ট্ৰিকো মই আলোচনা কৰিম। গতিকে আপোনালোকৰ যদি মোৰ এই পদক্ষেপটো ভাল লাগে তেন্তে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু চেনেলটো লগতে ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চাওক আমি প্ৰথমতে সংখ্যাৰ বিষয়ে পঢ়িম। ইয়াত ফাৰ্ষ্টতে আছে টাইপছ অফ নাম্বাৰ, ঠিক আছে। এতিয়া ইয়াত প্ৰথমতে আছে নেচাৰেল নাম্বাৰ, যিটো কওঁ আমি স্বাভাৱিক সংখ্যা। অৰ্থাৎ স্বাভাৱিক সংখ্যা মানে কি হৈছে, একৰ পৰা আমি আৰম্ভ কৰি গোটেই সংখ্যাবোৰক আমি কি কওঁ, স্বাভাৱিক সংখ্যা কওঁ। এতিয়া নেচাৰেল, যিহেতু আমি কিবা এটা যোগ বা বিয়োগ কৰোঁতে আমি সদায় আমি কি হওঁ, একৰ পৰা আৰম্ভ কৰোঁ, যিটো নেচাৰেলি আমাৰ ওলাই যায় মুখৰ পৰা, ঠিক আছে। গতিকে ইয়াত নেচাৰেল নাম্বাৰ হ'লে গোটেই আপোনাৰ একৰ পৰা আৰম্ভ কৰি গোটেই সংখ্যাবোৰ থাকিব। গতিকে আৰু ইয়াক এন আখৰে বুজোৱা যায়, ঠিক আছে। নেক্সট আমাৰ পূৰ্ণ সংখ্যা অৰ্থাৎ হোল নাম্বাৰ। হোল নাম্বাৰক আইৰে খুচোৱা হয় আৰু ইয়াত পূৰ্ণ সংখ্যাত আপোনাৰ শূন্যৰ পৰা আৰম্ভ হয়, ঠিক আছে। শূন্যৰ পৰা আৰম্ভ কৰি গোটেই সংখ্যাবোৰক আমি কি কওঁ, পূৰ্ণ সংখ্যা কওঁ। এতিয়া যদি আমাৰ কুৱেশ্যনত আহে আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো কি, তেতিয়া আমাৰ আনচাৰটো হ'ব জিৰ', আৰু আটাইতকৈ সৰু স্বাভাৱিক সংখ্যাটো কি, তেতিয়া আমাৰ আনচাৰটো হ'ব কিমান, এক, ঠিক আছে। নেক্সট আমাৰ আহিলে মৌলিক সংখ্যা, যিটো প্ৰাইম নাম্বাৰ বুলি কওঁ। মৌলিক সংখ্যা কিবোৰ, যিবোৰ সংখ্যাক অকল সেই সংখ্যাটো আৰু একেৰেহে হৰণ যায় অৰ্থাৎ একৰে উৎপাদক হয়, তেতিয়া সিহঁতক মৌলিক সংখ্যা বোলে। এতিয়া চাওক আমাৰ দুই সংখ্যাটো অকল দুইক আমাৰ দুই এগুণ দুইৰে যাব আৰু বেলেগ কোনো সংখ্যাই তাক পূৰণ নাযায়, ঠিক আছে। তেনেকৈ তিনিটোক অকল তিনি এগুণ তিনিহে হ'ব, বেলেগ কোনো সংখ্যাই পূৰণ নাযায়। গতিকে এইবোৰক আমি কি কওঁ, মৌলিক সংখ্যা বুলি কওঁ। অৰ্থাৎ মানে মৌলিক সংখ্যা উৎপাদক কি হয়, এক, আৰু সেই সংখ্যাটো নিজে হয়, ঠিক আছে। গতিকে তাক আমি কি বুলি কওঁ, মৌলিক সংখ্যা বুলি কওঁ। ঠিক তেনেদৰে যৌগিক সংখ্যা কি হয়, যৌগিক সংখ্যা আমাৰ মানে বেলেগ যৌগিক সংখ্যা কি হয়, দুটাতকৈ অধিক উৎপাদক থাকে সেইবোৰক যৌগিক সংখ্যা বুলি কয়। এতিয়া চাৰিটো আমাৰ কি হয়, দুই দুগুণ চাৰি, আকৌ চাৰিটো কিমান হ'ব, চাৰি এগুণ চাৰি, ইয়াত মানে দুটাতকৈ বেছি উৎপাদক থাকে, গতিকে তাক ক'ব আমাৰ যৌগিক সংখ্যা। আৰু মৌলিক সংখ্যা কি হ'ব, অকল এক আৰু সেই সংখ্যাটো নিজে যদি হয় এটা উৎপাদক, তেতিয়া তাক আমি ক'ম মৌলিক সংখ্যা, ঠিক আছে। এতিয়া মৌলিক আটাইতকৈ সৰু মৌলিক সংখ্যাটো কি, তেতিয়া তাৰ আনচাৰটো হ'ব আমাৰ দুই, ঠিক আছে। তেনেকৈ আৰু আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি, চাৰি, ঠিক আছে। ইয়াৰ পাছত আহিলে পৰস্পৰ মৌলিক সংখ্যা। পৰস্পৰ মৌলিক সংখ্যাটো কি হয় চাওক, দুটা সংখ্যাৰ যদি গ সা উ এক হয় তেনেহ'লে সিহঁতক পৰস্পৰ মৌলিক সংখ্যা বুলি কয়। এতিয়া চাওক ইয়াত বাৰ আৰু পঁয়ত্ৰিছ, ঠিক আছে। এতিয়া নেক্সট চাওক আমাৰ পৰস্পৰ মৌলিক সংখ্যা। পৰস্পৰ মৌলিক সংখ্যা মানে কি হয়, যিবোৰ সংখ্যা দুটা সংখ্যাৰ মানে কি হয়, গ সা উ যদি অকল এক হয় তেতিয়া তাক আমি কি কওঁ, পৰস্পৰ মৌলিক সংখ্যা বুলি কওঁ। এতিয়া ইয়াত চাওক বাৰ আৰু পঁয়ত্ৰিছ আছে, ঠিক আছে। বাৰ আৰু পঁয়ত্ৰিছত যেতিয়া আমি উৎপাদক উলিয়াওঁ, বাৰক আমাৰ কিমান হ'ব, দুই ছয় গুণ বাৰ, দুই তিনি গুণ ছয়, ঠিক আছে। গতিকে বাৰ উৎপাদক আমি কিমান পালোঁ, দুই পূৰণ দুই পূৰণ তিনি পূৰণ এক, ঠিক আছে। আৰু তেনেকৈ পাঁচৰ আমি কি কি পালোঁ, পঁয়ত্ৰিছক পাঁচ সাত গুণ পঁয়ত্ৰিছ, ঠিক আছে। গতিকে আমি পঁয়ত্ৰিছক কিমান পালোঁ, পাঁচ পূৰণ সাত পূৰণ এক, ঠিক আছে। গতিকে ইহঁতৰ আমি উৎপাদক কিমান, সাধাৰণ উৎপাদক কি পালোঁ, অকল ওৱান পালোঁ, ঠিক আছে। গতিকে ইহঁত পঁয়ত্ৰিছ আৰু বাৰ আৰু পঁয়ত্ৰিছটো আপোনাৰ কি হ'ব, পৰস্পৰ মৌলিক সংখ্যা, বুজি পাইছেনে বাৰু। নেক্সট আমাৰ যুগ্ম সংখ্যা। যুগ্ম সংখ্যা মানে কি হয়, যিবোৰ সংখ্যা দুইৰ গুণিতক হয় অৰ্থাৎ দুইৰে হৰণ যাব, মানে এতিয়া দুইৰে দুই দুগুণ চাৰি, দুই তিনি গুণ ছয়, দুই চাৰি গুণ আঠ, দুই পাঁচ গুণ দহ, হয় নাই। এনেকৈ যিবোৰ সংখ্যা আমাৰ দুইৰে হৰণ যাব সেইবোৰক যুগ্ম সংখ্যা বুলি ক'ব, আৰু যিবোৰ সংখ্যা আমাৰ দুইৰে হৰণ নাযাব সেইবোৰক আমাক কি বুলি ক'ব, অযুগ্ম সংখ্যা বুলি ক'ব। ইয়াত এতিয়া চাওক এক তিনি পাঁচ সাত এইবোৰ কি হ'ব, আমাৰ অযুগ্ম সংখ্যা, ঠিক আছে। নেক্সট আমাৰ পৰিমেয় সংখ্যা।
পরিমেয় সংখ্যাত কি হয় ইয়াত মানে আমি কি করো পি বাই কিউ আকারত আমি প্রকাশ করব পারো ঠিক আছে কিন্তু ইয়াত কি হব কিউ ইজ নট ইকুয়াল টু জিরো কিউ মানটো কেতিয়াও জিরো নহয় ঠিক আছে ইয়াত আমি প্লাস মাইনাসত হব পারে কিন্তু কিউর মানটো মানে জিরো কেতিয়াও নহয় ঠিক আছে এইবোর কি কব আমার পরিমেয় সংখ্যা ঠিক তেনেদরে অপরিমেয় সংখ্যা কি হয় ইয়াত পি বাই কিউরে প্রকাশ করব পারে ঠিক আছে কিন্তু ইয়াত মানে কি হয় পি বাই কিউ কিউ আখরে আমি প্রকাশ করব নোৱাৰো যিবোৰক পি বাই কিউরে প্রকাশ করব নোৱাৰো তাক অপরিমেয় সংখ্যা বোলে ইয়াত এতিয়া ইয়াত চাওক রুট টু রুট থ্রি এইবোৰক আমি কি করো মানে পি বাই কিউ আকারত প্রকাশ করব নোৱাৰো হয় না সেইবোৰক অপরিমেয় সংখ্যা বোলে আর বাস্তব সংখ্যা মানে কি আছে পরিমেয় আর অপরিমেয় সংখ্যা একেলগে বাস্তব সংখ্যা বলে কোৱা হয় ঠিক আছে ইয়াক আর আখরে বুঝা হয় হ্যাঁ মানে রিয়েল নাম্বার ঠিক আছে নেক্সট আমার অখণ্ড সংখ্যা অখণ্ড সংখ্যাত আমার কি হয় ইয়াত আমার গোটেবোৰ সংখ্যা আহি যায় মানে চাওক এডাল যদি আমার এডাল সংখ্যারেখা হয় সংখ্যারেখাত সদায় জিরোটো মাজত থাকে ওয়ান টু থ্রি আর ইফালে আমার কি থাকিব মাইনাস ওয়ান মাইনাস টু মাইনাস থ্রি ঠিক আছে এডাল হল আমার সংখ্যারেখা আর ইয়াত এই সংখ্যারেখাত থাকা গোটেবোৰ সংখ্যাকে আমি কি বলি কম অখণ্ড সংখ্যা ইয়াত প্লাস মাইনাস গোটেবোৰ সংখ্যা আহি যাব নেক্সট আমার কুয়েশনটো চাওক ইয়াৰ কি হ'ব আমাৰ মানটো উলিয়াব লাগিব ঠিক আছে ইয়াত দিছে ফ'ৰ কিউব ব্ৰেকেটত আছে ফ'ৰ আৰু হৰণ ফ'ৰ টু দি পাৱাৰ টু ইয়াত ব্ৰেকেটৰ ওপৰত আছে থ্ৰী এতিয়া ইয়াত চাওক আমাৰ কি হ'ব ফ'ৰ যেতিয়া আমাৰ এনেকৈ ব্ৰেকেটত থাকিব আমি এইটো কি কৰি দিব লাগিব পূৰণ কৰি দিব লাগিব ঠিক আছে হৰণ ফ'ৰ আৰু এইটো যিহেতু ব্ৰেকেটত আছে এইটো আমি কি কৰি দিব লাগিব দুই পূৰণ তিনি ঠিক আছে গতিকে ইয়াৰ মানটো আমি কিমান পালোগৈ কিমান চাৰি তিনি গুণ বাৰ হরণ চারি তিনি দুগুণ ছয় ঠিক আছে এটা ইয়াত চাওক আমার এটো যেতিয়া হরণ হয়ে থাকিব হরণ পূরণ হয়ে থাকলে মানে যোগ করব লাগে হরণ হয়ে থাকলে বিয়োগ করে দিব লাগে ইয়াত এটা কিমান হব বারো বিয়োগ সিক্স ঠিক আছে গতিকে কিমান হব গো আমার অ্যান্সারটো সিক্স গতিকে ফোর আমার নেক্সট কুয়েশনটা চাওক এটো দিয়া আছে আর ইয়াত কি হব আমার এমর মানটো উলিয়াব দিছে ঠিক আছে এটা ইয়াত আমার চাওক রুট ওভার থ্রি টুয়েন্টি ফোর ইয়াক যদি আমি রুটটা ভাগি দিই তেতিয়া আমার কিমান হব ওঠেরো হব হ্যাঁ না ওঠেরো ওঠেরো গুণ আমার থ্রি টুয়েন্টি ফোর হয় আর ইয়াত আছে ফোর্টি নাইন ইয়াত কি হব সাত সাত গুণ উনপঞ্চাশ ঠিক আছে আর ইয়াত আপনার আছে সিক্স সেভেন সিক্স আর ইয়ার রুট ওভার উঠালে আমার কিমান হবগে টুয়েন্টি সিক্স আর ওয়ান সিক্সটি নাইনক আমি রুট ওভার উঠালে তেরো হব ঠিক আছে ইয়াত আমার কিমান আছে টু সিক্সটি ওয়ান আর ইয়াত আমার ন ন গুণ একাশি হয় না গতি এটো এটো ইয়ার ইকুয়ালটো আমি কিমান পামগে এম পামগে ঠিক আছে এতিয়া যদি আমি উলিয়াই দিও তেরো দুগুণ ছাব্বিশ ঠিক আছে আকো আর কিমান যাব ন দুগুণ ওঠেরো আর সাতেরে যাব চাগে এটো সাতেরে সাত এগুণ সাত দুই কিমান হবে তো সাত এগুণ সাত ফর্টি সিক্স হব ফর্টি সিক্স হাতেরে এটা চাওক আমার হাতেরে ওয়ান টুয়েন্টি সিক্সক নাজাব গতি আমি কাটি দিছো এটা কি করল আমি তলত সাতটো পালো আর উপর আমার কিমান হল টু ইন্টু টু ফোর ঠিক আছে আর ইয়াত টু ওয়ান টু সিক্স গতি আমি এটো ইন্টু করে দিম এটো ইন্টু করলে কিমান হব ছয় চাৰিগুণ চৌবিছ চাৰি উকলিব দুই চাৰি দুগুণ আঠ ন দহ উকলিব এক চাৰিগুণ চাৰি একে পাঁচ আৰু সাত এতিয়া সাতেৰে এইটো কেইবা যাব চাওক সাত সাত গুণ ঊনপঞ্চাছ এক এটা ৰোল চৈধ্য সাত দুগুণ চৈধ্য গতিকে ইয়াৰ আনচাৰটো হ'বগৈ কিমান ছেভেণ্টি টু আৰু নেক্সট কুৱেশ্যনটো চাওক এইটো দিয়া আছে এতিয়া এইটো আমি আনচাৰটো যেতিয়া উলিয়াম ইয়াত চাওক যেতিয়া হৰণ হৈ থাকিব হৰণ হৈ থাকিলে কি হৈ যাব তাৰ ঘটকবিলাক কি হৈ যাব বিয়োগ হৈ যাব ঠিক আছে আর এটা আমার কিমান দিয়া আছে এ প্লাস বি এ প্লাস বি পূরণ চিন আছে গতি ইয়াত চাওক এক্স আছে যদি একে থাকে তেতিয়া ইহন দুটা কি হয়ে যাব বিয়োগ হয়ে যাব বি মাইনাস সি বি প্লাস সি পূরণ এক্স আছে আর তো কিমান হবে সি মাইনাস এ হোল ইনটু সি প্লাস এ ঠিক আছে এতিয়া চাওক আমার আমি কি পাইছিলো
ए প্লাস বি ইনটু এ মাইনাস বি সূত্রটো ইয়াৰ হেৰিটো কিমান হ'ব এ স্কোয়ার প্লাস মাইনাস বি স্কোয়ার হয় নাই এ স্কোয়ার মাইনাস বি স্কোয়ার সূত্রটো আমি কিমান পাইছিলো এ এ মাইনাস বি ইনটু এ প্লাস বি ঠিক আছে গতিকে এটো আমি ফর্মুলাটো পাতি দিলো ইনটু এক্সত আছে আমাৰ বি স্কোয়ার মাইনাস সি স্কোয়ার ইনটু এক্স আৰু এটো কিমান পাম আমি ফর্মুলা সি স্কোয়ার মাইনাস এ স্কোয়ার ঠিক আছে এইটো আমাৰ গোটেইকেইটা কি হৈ আছে ইনটু হৈ আছে আৰু এক্সকেইটা একে হ'ব গতিকে আমি কি বুলি পাতিব পাৰোঁ এক্সক যদি আমাৰ ইনটু হৈ থাকে তেতিয়া আমি যোগ কৰি দিলে হয় ঘটককেইটা হয় নাই এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ প্লাছ বি স্কোৱাৰ মাইনাছ চি স্কোৱাৰ তাৰপাছত আমাৰ কি হ'ব প্লাছ চি স্কোৱাৰ মাইনাছ এ স্কোৱাৰ ঠিক আছে এতিয়া আমি এইকেইটা কাটা কাটা যাব হয় নাই এইটো এইটো কাটা যাব এইটো এইটো কাটা যাব এইটো এইটো কাটা যাব গতিকে ওপৰত কি ৰ'লগৈ এ জিৰ' ৰ'লগৈ হয় নাই আৰু যদি এইটো পাৱাৰটো যদি জিৰ' হয় তেতিয়া ইয়াৰ আনচাৰটো কি হয় সদায় ওৱান হয় আমাৰ নেক্সট কুৱেশ্যনটো চাওক এইটো ঠিক আছে ইয়াত এতিয়া আমাৰ কিমান আছে ইলেভেনক যদি আমি স্কোৱাৰ কৰোঁ তেতিয়া কিমান পামগৈ ওৱান টুৱেণ্টি ওৱান ঠিক আছে আৰু ইয়াত তোমাৰ চাৰি চাৰিগুণ কিমান পামগৈ ষোল্ল পূৰণ দুই আৰু তলত কিমান আছে ফ'ৰ ইনটু টু গতিকে কিমান পামগৈ এইট ওৱান টুৱেণ্টি ওৱান ইনটু ষোল্ল দুগুণ আমাৰ কিমান বত্ৰিছ বাই এইট ঠিক আছে এইটো একেবাৰে ইজি হৈ গ'ল ইয়াত আমাৰ যেতিয়া ওৱান টুৱেণ্টি ওৱানৰ পৰা থাৰ্টি টু মাইনাছ কৰিম তেতিয়া কিমান পামগৈ আমি এইটি নাইন এইটি নাইন পাই এইট আৰু এইটো যদি আমি সমষ্টি এইটো হেৰি কৰি দিওঁ তেতিয়া চাওক আঠেৰে এইটি নাইন গতিকে এঘাৰ আনগুণ অষ্টাশী আৰু কিমান বাকী ৰ'লগৈ এক বাকী ৰ'ল গতিকে এইটো মান আৰু নেক্সট কুৱেশ্যনটো চাওক ইয়াত আমাৰ কি হৈ আছে ফৰ্টি ছিক্স প্লাছ এইটিন ইনটু ছিক্স প্লাছ ফ'ৰ ঠিক আছে ইয়াত আমি কি কৰিব লাগিব প্ৰথমতে ইনটু কামটো কৰি ল'ব লাগিব ইয়াত আমাৰ ফৰ্টি ছিক্স আছে প্লাছ এইটোতে আমি পূৰণ কৰিলে কিমান হ'ব প্লাছ ফ'ৰ ঠিক আছে বাৰ বাৰ গুণ এশ চৌৰাল্লিছ যোগ বাৰ আঠ গুণ নাইণ্টি ছিক্স ঠিক আছে গতিকে এইকেইটা আমি এতিয়া প্লাছ কৰি দিলে হৈ গ'ল এইটো কিমান পাওঁ আমি টোটেল ওৱান ফিফটি এইট বাই টু ফৰ্টি আমাৰ নেক্সট কুৱেশ্যনটো চাওক ইয়াত আমি কি কৰিম প্ৰথমতে সমষ্টিটো ভাগি ল'ম কিমান হ'ব তলত দুই আছে গতিকে দুই দুই দুগুণ চাৰি একে পাঁচ প্লাছ তলত কিমান আছে থ্ৰী তিনি তিনি গুণ ন দহ এঘাৰ পূৰণ থ্ৰী বাই ইলেভেন ঠিক আছে এতিয়া ইয়াত আমাৰ চাওক ইলেভেন ইলেভেন কাটা গৈ আছে থ্ৰী থ্ৰী কাটা গৈ আছে হয় নাই গতিকে ফাইভ বাই টু প্লাছ আমি কিমান পাম ওৱান এটা পাম হয় নাই গতিকে এইটো যদি আমি উলিয়াই দিওঁ কিমান পাম তেতিয়া চাওক দুই ফাইভ প্লাছ পাছত দুই সাত দুই দুইৰে এতিয়া দুই তিনি গুণ ছয় ছয় একে সাত বুজি পাইছে নিশ্চয় ঠিক আছে আজিলৈ তেন্তে আহিছোঁ নেক্সট ক্লাছত আমি পূৰণৰ কিছুমান সহজ পদ্ধতি আলোচনা কৰিম যাৰ জৰিয়তে মানে কিছুমান ডাঙৰ ডাঙৰ পূৰণ অংক কেনেকৈ আমি অতি কম সময়ত উলিয়াব পাৰোঁ সেইটো বিষয়ে আলোচনা কৰিম আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব